নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ এছাম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এছাম ডোজ 6 নম্বৰ খণ্ডটো মই আজি লৈ আহিছোঁ আপোনালোকৰ বাবে। ইয়াত ডেইলি কাৰেণ্ট এফেয়াৰ মই আলোচনা কৰিম। তো আজি 19 আগষ্ট 2018 যোৱা 2-3 দিনৰ যি ঘটনা পৰিঘটনা সংঘটিত হৈ গৈছে তাৰ ওপৰত ভিত্তি কৰি এইখিনি মই সংগ্ৰহ কৰিছোঁ। তো আহক আমি ছেশ্যনটো আৰম্ভ কৰোঁ। আৰু আপোনালোকে আজিৰ যিকেইটা প্ৰশ্নৰ উত্তৰ, ইয়াৰে যিটো PDF লিংক সেইটো আপোনালোকৰ ডিছক্ৰিপশ্যনত চালে পাই যাব। কিন্তু PDF লিংকটো চোৱাৰ আগতে আপোনালোকে ভিডিঅ'টো এবাৰ চাই ল'ব, কাৰণ ইয়াৰ লগত জড়িত মই বিভিন্ন তথ্য আপোনালোকক আগবঢ়াম। 1 নম্বৰ প্ৰশ্নটো হৈছে, কিছুদিন আগতে নিজৰ ঐতিহ্যৰ বিষয়ে জনজাগৰণ বিয়পাবলৈ ডিজিটেল স্ক্ৰীণৰ প্ৰচাৰ তথা পৰিচালনা কোনে কৰিছে? ভাৰতীয় ৰেলৱেয়ে এই কাৰ্যটো কৰিছে, ডিজিটেল স্ক্ৰীণৰ প্ৰচাৰ কৰিছে। তো এইটো কেনেকুৱা ধৰণৰ? এইটো হৈছে আমাৰ ভাৰতবৰ্ষৰ ৰেলৱেৰ যি ঐতিহ্য আছে, বিভিন্ন ধৰণৰ স্থান আছে, তেনেকুৱা ধৰণৰ স্থানবোৰৰ মহত্বৰ কথা জনাবলৈ বা এইবোৰৰ গুৰুত্ব জনাবলৈ মানুহক কিছুমান সৰু সৰু ভিডিঅ' ক্লিপৰ জৰিয়তে সজাগ কৰোৱা। আৰু 15 আগষ্টত 22টা ৰেলৱে ষ্টেচনত এনেকুৱা ধৰণৰ ডিজিটেল স্ক্ৰীণ লগাইছে, য'ত ৰেলৱেৰ আমাৰ ভাৰতবৰ্ষৰ যিমানবোৰ ৰেলৱে আছে, ইম্পৰ্টেণ্ট ৰেলৱেবোৰ, তেনেকুৱা ধৰণৰ যিবোৰ মহত্ব তেওঁলোকৰ, সেইবোৰ ভিডিঅ'ৰ জৰিয়তে পাব্লিছ কৰা। আৰু চাব ৰেলৱে এনেকুৱা ধৰণৰ কিউআৰ স্কেন কোড, কুইক ৰেছপন্স যিটো কোড আছে, এনেকুৱা ধৰণৰ পোষ্টাৰো বিভিন্ন ঠাইত লগাইছে। যদি আপোনালোকে এইটো স্কেন কৰে তেনেহ'লে সেই ভিডিঅ' ক্লিপবোৰ দেখা পাব, যিবোৰত ইণ্ডিয়ান ৰেলৱেয়ে তেওঁলোকৰ যি ঐতিহ্যৰ কথা উল্লেখ কৰিছে সেইবোৰ পাই যাব। প্ৰধানকৈ ভাৰতীয় ৰেলৱেৰ বিষয়ে, আমাৰ ৰেলৱেৰ বিষয়ে এটা সজাগতা বা আমাৰ ৰেলৱে যে যথেষ্ট উন্নত, তেনেকুৱা ধৰণৰ কিছুমান কথা প্ৰকাশ কৰিবলৈ এই যিটো সচেতনতা এইটো বিয়পাইছে আৰু ভিডিঅ'বোৰ সেইকাৰণে বনাইছে। ইয়াৰ লগতে অন্য দুটা প্ৰশ্ন হয় আমাৰ এক্সামত প্ৰায়ে আহে, আমাৰ ভাৰতবৰ্ষৰ বৰ্তমান ৰেলৱে মিনিষ্টাৰ কোন? তেওঁ হৈছে পীয়ুষ গোৱেল। আৰু পীয়ুষ গোৱেল ডাঙৰীয়াৰ হাতত কেৱল ৰেলৱে মন্ত্ৰালয়টোৱে নহয়, আৰু দুটা মন্ত্ৰালয় আছে তেওঁৰ হাতত, বিত্ত মন্ত্ৰালয় অৰ্থাৎ ফাইনেন্স মিনিষ্ট্ৰী আৰু কয়লাৰ মন্ত্ৰালয়টোও আছে, কয়েল মিনিষ্ট্ৰী যিটো কয় সেইটো আছে। বৰ্তমান তেওঁৰ হাতত 3টাকৈ মন্ত্ৰালয় আছে। আৰু এটা প্ৰশ্ন প্ৰায়ে এক্সামত আহি থাকে, আমাৰ ভাৰতবৰ্ষৰ, স্বাধীন ভাৰতবৰ্ষৰ প্ৰথমজন ৰেলৱে মিনিষ্টাৰ কোন? তেওঁ হৈছে জন মাথাই। 2 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, কিছুদিন আগতে প্ৰকাশ পোৱা গ্লোবেল লিভেবিলিটি সূচকাংক 2018ত কোনখন চহৰে শীৰ্ষস্থান পাইছে? যোৱাকালিও মই এনেকুৱা ধৰণৰ এটা প্ৰশ্ন দিছিলোঁ, ইয়াতকৈ অকণমান বেলেগ, কিন্তু এইটোত কৈছে গ্লোবেল, সেইটো আমাৰ ভাৰতবৰ্ষৰ ওপৰত ভিত্তি কৰি আছিলে, বিশেষকৈ ৰেলৱে ষ্টেচনবোৰৰ কথা আছিলে চাগে। ভিয়েনা নামৰ চহৰখন, আমাৰ গোটেই পৃথিৱীৰ ভিতৰত যদি চহৰবোৰৰ এখন লিষ্ট বনোৱা যায় তেনেহ'লে লিভেবিলিটিৰ ক্ষেত্ৰত ভালদৰে জীয়াই থাকিবলৈ এইখন চহৰ যথেষ্ট ভাল। আৰু ক'বলৈ গ'লে এই যিটো গ্লোবেল লিভেবিলিটি ইণ্ডেক্স বা সূচকাংক, এইটো কোনে প্ৰকাশ কৰিছে বুলি ক'লে ইকনমিক ইণ্টেলিজেন্স ইউনিট, শ্বৰ্ট ফৰ্মত EIU নামৰ এটা এখন পেপাৰ বুলি ক'ব পাৰোঁ। এইখন হৈছে এখন মেগাজিন, ইউনাইটেড কিংডমৰ এখন মেগাজিনৰ মেইনলি দ্য ইকনমিক্স বুলি এখন মেগাজিন আছে, তাৰে এটা ইউনিট, সেই মেগাজিনখনৰে এটা খণ্ড এইটো ইকনমিক ইণ্টেলিজেন্স ইউনিট। আৰু এওঁলোকে এই যিখন লিষ্ট এইখন প্ৰকাশ কৰিছে, এই লিষ্টখনত মুঠ 140খন চহৰৰ কথা উল্লেখ আছে, যিকেইখন চহৰত ক্ৰমাগতভাৱে 1, 2, 3, 4 এনেকৈ সজোৱা হৈছে কোনখন চহৰত জীয়াই থাকিবলৈ, বাস কৰিবলৈ কিমান ভাল। তো 1 নম্বৰত আছে ভিয়েনা। আৰু ভিয়েনা এতিয়া ক'ত বুলি ক'লে, মেপত চাবলৈ গ'লে ভিয়েনা আছে অষ্ট্ৰিয়াত, অষ্ট্ৰিয়াৰ কেপিটেল হৈছে ভিয়েনা। আৰু অষ্ট্ৰিয়া দেশখনৰ কথা আহিলে যেতিয়া, অষ্ট্ৰিয়াৰ হেৰি হৈছে, কাৰেঞ্চি হৈছে ইউৰো, আৰু অষ্ট্ৰিয়াৰ বৰ্তমান সময়ৰ প্ৰেচিডেণ্ট আলেকজেণ্ডাৰ বেণ্ডাৰ ভেলন। এতিয়া 1 নম্বৰতে পৰিল ভিয়েনা চহৰখন, আৰু 2 নম্বৰখনো কৈ লওঁ মই, 2 নম্বৰখন হৈছে মেলবৰ্ণ। মেলবৰ্ণ ক'ত আছে বুলি ক'লে অষ্ট্ৰেলিয়াৰ এখন চহৰ। আৰু 3 নম্বৰত আছে ওচাকা নামৰ এখন চহৰ, ওচাকা, এই ওচাকা চহৰখন হৈছে জাপানৰ এখন চহৰ। আৰু আমাৰ ভাৰতবৰ্ষৰ 2খন চহৰ এই লিষ্টখনত আছে, এখন হৈছে দেলহি আৰু এখন মুম্বাই, নিউ দেলহি আৰু মুম্বাই। নিউ দেলহি আছে 112 নম্বৰত আৰু মুম্বাই আছে 117 নম্বৰত। তো কেতিয়াবা প্ৰশ্ন হ'ব পাৰে যে আমাৰ দেলহি যিটো গ্লোবেল লিভেবিলিটি ইণ্ডেক্স 2018 তাতে কিমান নম্বৰত পৰিছে, তো তেতিয়া লিখিব লাগিব 112, আৰু মুম্বাইৰ কথা সুধিলে 117। 3 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, কিছুদিন আগতে মৃত্যু হোৱা গায়িকা অৰেথা ফ্ৰেংকলিন কোনখন দেশৰ? অৰেথা ফ্ৰেংকলিন আমেৰিকা যুক্তৰাষ্ট্ৰৰ, এইগৰাকী হৈছে অৰেথা ফ্ৰেংকলিন, 1942 চনত জন্ম আৰু 2018ত মৃত্যু হৈছে এওঁৰ।
এওঁক বহুতো সন্মান দিয়া হৈছে। এওঁক প্ৰধানকৈ এটা সন্মান দিয়া হৈছিলে, দ্য কুইন অফ চাউল, দ্য কুইন অফ চাউল। আৰু চাব, এওঁৰ কথাটো এটা কাৰণতে ইম্পৰ্টেণ্ট, এওঁ গ্ৰেমী নামৰ যিটো এৱাৰ্ড সংগীতৰ ক্ষেত্ৰত আটাইতকৈ উচ্চ বঁটা, এইটো এই বঁটাটো 18 বাৰকৈ পাইছে, 18 বাৰ, এবাৰ দুবাৰ নহয় 18 বাৰ। সেইকাৰণে তেওঁক দ্য কুইন অফ চাউল কোৱা হৈছে। আৰু এওঁ এনেকুৱা এগৰাকী গায়িকা যিয়ে আমেৰিকাৰ অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰৰ 3গৰাকীকৈ ৰাষ্ট্ৰপতিৰ শপত গ্ৰহণৰ সময়ত পাৰফৰ্মেঞ্চ কৰিছিল, অৰ্থাৎ সংগীত সংগীত গাইছিলে। আৰু সেই 3জন ৰাষ্ট্ৰপতি হৈছে জিম কাৰ্টাৰ, বিল ক্লিণ্টন আৰু বাৰাক ওবামা। এওঁলোকৰ যেতিয়া শপত গ্ৰহণ হৈছিলে তাতে তেওঁ সংগীত প্ৰদৰ্শন কৰিছিলে। তো এতিয়া চাব, এই গ্ৰেমী এৱাৰ্ডৰ কথা তোমাক কৈ দিওঁ। এইটো হৈছে গ্ৰেমী এৱাৰ্ডৰ যিটো বঁটা, এইটো এনেকুৱা ধৰণৰ এটা হেৰি দিয়া হয়। আৰু গ্ৰেমী মানে হৈছে মেইনলি গ্ৰামোফোন, গ্ৰামোফোন এৱাৰ্ডৰ পৰা গ্ৰেমী এৱাৰ্ড কৰি শ্বৰ্ট ফৰ্মত কৈ দিয়া হৈছে। অৰেথা ফ্ৰেংকলিনৰ এইখন এখন পুৰণি ফটো, এনেকুৱা ধৰণৰ আছিলে তেওঁ। 4 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, কিছুদিন আগতে পাৰাগুৱেৰ নতুন ৰাষ্ট্ৰপতি হিচাপে কোনে শপত গ্ৰহণ কৰিছে? মাৰিও আব্দুৰ নামৰ ব্যক্তিগৰাকীয়ে পাৰাগুৱেৰ নতুন ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছে। আৰু চাব, এতিয়া পাৰাগুৱেৰ কথা মই আপোনাক অকণমান কৈ দিওঁ। এওঁ হৈছে মাৰিও আব্দুৰ, এওঁ পাৰাগুৱেৰ বৰ্তমান নতুন ৰাষ্ট্ৰপতি অৰ্থাৎ প্ৰেচিডেণ্ট। পাৰাগুৱে দেশখন আছে এইখিনিত, এইখন এখন ছাউথ আমেৰিকান কাউণ্ট্ৰি আৰু ইয়াৰ কেপিটেল হৈছে অচান চিয়ন। আৰু ইয়াৰ কাৰেঞ্চি পাৰাগুৱান গুৱাৰাণী। ইয়াৰ কাষতে অন্য দেশবোৰ চাব পাৰে, ইফালে চিলি আছে, ইয়াৰ ইফালে আছে বলিভিয়া, ইফালে ব্ৰাজিল, এইখিনিত আছে উৰুগুৱে আৰু ইয়াৰ কাষতে আছে আৰ্জেণ্টিনা। 5 নম্বৰ প্ৰশ্নটো হৈছে, কিছুদিন আগতে ইৰাণ একশ্যন গ্ৰুপৰ গঠন কোনে কৰিছে? ইৰাণ একশ্যন গ্ৰুপৰ গঠন কৰিছে আমেৰিকাই। চাব, ইয়াতে লিখিছে যে ইৰাণ একশ্যন, আচলতে ইৰাণে কৰিব লাগিছিল কিন্তু ইৰাণে কৰা নাই, আমেৰিকা যুক্তৰাষ্ট্ৰই কৰিছে। যেতিয়া যদি এই প্ৰশ্নটো আহে তেনেহ'লে অপশ্যনত ইৰাণটো থাকিবই, আৰু অপশ্যনত ইৰাণটো দেখি ইৰাণ একশ্যনৰ গঠন কৰা ইৰাণ বুলি মাৰি দিব নালাগে, আমেৰিকাই কৰিছে, আমেৰিকা যুক্তৰাষ্ট্ৰ। আৰু ইয়াৰ লগত জড়িত কথাটো হৈছে যে আমেৰিকা যুক্তৰাষ্ট্ৰই বৰ্তমান আন্তঃৰাষ্ট্ৰীয় যিটো পাৰমাণৱিক বুজাবুজি এখন হেৰি আছে, চুক্তি আছে, সেই চুক্তিৰ পৰা বাহিৰ ওলাইছে আৰু লগে লগে ইৰাণ একশ্যন গ্ৰুপৰ গঠন কৰিছে। এই ক্ষেত্ৰত এই যিটো ইৰাণ একশ্যন গ্ৰুপৰ গঠন কৰাৰ ঘোষণা কৰিছে আমেৰিকাৰ বিদেশ সচিবগৰাকীয়ে ঘোষণা কৰিছে, আৰু তেওঁ হৈছে এইগৰাকী মাইক পম্পিঅ'। এওঁ ইৰাণ একশ্যন গ্ৰুপৰ গঠনৰ কথা ঘোষণা কৰিছে। আমাৰ 6 নম্বৰ প্ৰশ্নটো হৈছে, কিছুদিন আগতে 2019ত আন্তঃৰাষ্ট্ৰীয় বাজৰা বৰ্ষ ঘোষণা কৰাৰ প্ৰস্তাৱ কোনে লৈছে? কৃষি মন্ত্ৰালয়ে, আমাৰ এগ্ৰিকালচাৰেল মিনিষ্ট্ৰীয়ে এই ঘোষণা কৰাৰ প্ৰস্তাৱ লৈছে। আৰু আপোনালোকে বাজৰা মানে কি নিশ্চয় জানে, এইবিধ একবিধ ফচল হয়, ফচল মানে কি ধানৰ নিচিনা, যিটো বাজৰা খেতি কয় সেইটো। আৰু এই বাজৰাৰ বৰ্ষ হিচাপে ঘোষণা কৰাৰ এটাই উদ্দেশ্য, বাজৰা নামৰ যিবিধ খেতি, এই খেতিৰ বিষয়ে যাতে গোটেই বিশ্বই গম পায় আৰু এই খেতিৰ যে যথেষ্ট মহত্ব আছে সেইটোৱে। আৰু চাব, এই যিটো বাজৰা বৰ্ষ হ'ব এইটো কেৱল আমাৰ ভাৰতবৰ্ষতে বুলি নহয়, গোটেই পৃথিৱীৰ কাৰণে বাজৰা বৰ্ষ হিচাপে ঘোষিত হ'ব। আৰু ইয়াৰ কাৰণে আমাৰ বৰ্তমান কৃষি তথা কিষাণ কল্যাণ বিভাগৰ, এই কৃষি তথা কিষাণ কল্যাণ বিভাগৰ মন্ত্ৰী হৈছে ৰাধামোহন সিং এওঁ। আৰু এওঁ UNFAOৰ ওচৰত এই প্ৰস্তাৱ দাঙি ধৰিছেগৈ। আৰু এতিয়া UNFAOৰ ফুল মিনিংটো আপোনালোকক কৈ দিওঁ, ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন অফ দ্য ইউনাইটেড নেশ্যন। চাব, UNFAO এনেকুৱা হয় যিটো শ্বৰ্ট ফৰ্ম, ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন অফ দ্য ইউনাইটেড নেশ্যন। এই যিটো সংস্থান, এই ইউনাইটেড নেশ্যনৰ অৰ্থাৎ ৰাষ্ট্ৰসংঘৰ সংস্থান, এওঁলোকে এই যিটো বাজৰা বৰ্ষ, এই বাজৰা বৰ্ষ হিচাপে 2019 যাতে ঘোষণা কৰে তাৰ কাৰণে প্ৰস্তাৱ আগবঢ়াইছে ৰাধামোহন সিঙে। 7 নম্বৰ প্ৰশ্নটো হৈছে, কিছুদিন আগতে 24 নং ৱৰ্ল্ড কংগ্ৰেছ ফিলচফি ক'ত আয়োজন কৰা হৈছে? বেইজিঙত এই ৱৰ্ল্ড কংগ্ৰেছ ফিলচফি আয়োজন কৰা হৈছে, 24 নম্বৰ এইখন। আৰু ইয়াৰ যিটো থিম আছিলে সেইটো যথেষ্ট ইম্পৰ্টেণ্ট থিম, ইয়াৰ থিম হৈছে লাৰ্ণিং টু বি হিউমেন। আৰু যদি আমি মেপত চাওঁ, চাইনা হৈছে এইখন, আৰু আমাৰ ভাৰতবৰ্ষৰ ওপৰতে আছে চাইনা। চাব, চাইনাৰ বৰ্তমান
প্ৰেচিডেণ্ট কোন এক্সামত আহিব পাৰে চি জিনপিং চি জিনপিং চাইনাৰ প্ৰেচিডেণ্ট আৰু ইয়াৰ কেপিটেল হৈছে বেইজিং এই বেইজিং চহৰখনে ইয়াৰ কেপিটেল আৰু ইয়াৰ কাৰেঞ্চি হৈছে ৰেন মিনবি 8 নম্বৰ প্ৰশ্নটো হৈছে কিছুদিন আগতে ইণ্ডিয়া ৰেটিংছে 2019ৰ বাবে ভাৰতবৰ্ষৰ বিকাশৰ পৰিমাণ কিমানখিনি অনুমান কৰিছে 7.2% গ্ৰ'থ হ'ব বুলি অনুমান কৰিছে এই ইণ্ডিয়া ৰেটিংছে ইয়াতে চাব মাথো ইণ্ডিয়া ৰেটিংছৰ কথাটোহে এই প্ৰশ্নটোত ক'লোঁ কিন্তু অন্য কিছুমান ডাঙৰ ডাঙৰ সংস্থানৰো ভাৰতবৰ্ষৰ 2018-19ৰ যি ইকনমিক গ্ৰ'থ এইটো কিমান পাৰ্চেণ্ট হ'ব তেনেকুৱা ধৰণৰ আগতীয়াকৈ প্ৰস্তাৱ দিয়ে বা অনুমান এটা কৰে তো সেনেকুৱা ধৰণৰ প্ৰশ্ন আহি যায় ইয়াতে মেইনলি চাব আৰ বি আই আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই কিমান পাৰ্চেণ্ট গ্ৰ'থ হ'ব বুলি অনুমান কৰিছে বুলি প্ৰশ্ন আহিব পাৰে 2017-18 চনত আৰ বি আইয়ে কৰিছিলে 6.6% হ'ব বুলি তাৰোপৰি অত্যন্ত প্ৰয়োজনীয় অন্য এটা হৈছে ইকনমিক ছাৰ্ভে আমাৰ ভাৰতবৰ্ষৰ ইকনমিক ছাৰ্ভেয়ে 2017-18ত অনুমান কৰিছিলে 6.5ৰ পৰা 6.75% হ'ব বুলি আৰু 18-19লৈ এক্সপেক্ট কৰিছে 7%ৰ পৰা 7.5% হ'ব বুলি তাৰোপৰি অন্য এটা সংস্থান আছে IMF অৰ্থাৎ ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ড ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ডে 2018-19ৰ ভিতৰত ভাৰতবৰ্ষৰ যিটো ইকনমিক গ্ৰ'থ সেইটো 7.1% হ'ব বুলি আগতীয়াকৈ অনুমান কৰিছে ইয়াৰ পিছত কওঁ মই এছিয়ান ডেভেলপমেণ্ট বেংকৰ কথা এছিয়ান ডেভেলপমেণ্ট বেংকে 18-19ত 7.3% গ্ৰ'থ হ'ব বুলি এক্সপেক্ট কৰিছে আৰু এছিয়ান ডেভেলপমেণ্ট বেংকে 2019-20ৰ যিটো ইকনমি তেতিয়াও এটা অনুমান লগাইছে 7.6% হ'ব বুলি মেইনলি 2018-19টো জানিলে হ'ল আৰু ইউনাইটেড নেশ্যনৰ কথাটো কৈ দিওঁ ইউনাইটেড নেশ্যনে 2018-19ৰ বৰ্ষত 7.2% গ্ৰ'থ হ'ব বুলি অনুমান কৰিছে 9 নম্বৰ প্ৰশ্নটো হৈছে কিছুদিন আগতে IRCTCয়ে সুবিধাজনক উপভোগৰ বাবে কাৰ সৈতে চুক্তি কৰিছে ফোনপে'ৰ সৈতে চুক্তি কৰিছে IRCTC অৰ্থাৎ ইণ্ডিয়ান ৰেলৱে কেটাৰিং এণ্ড টুৰিজম কৰ্পৰেশ্যন এই IRCTCয়ে কি কৰিছে ফোনপে' নামৰ যিটো এপ আছে এপ বা এইটো এটা ট্ৰেঞ্জেকশ্যনৰ এপ হয় আপোনালোকে নিশ্চয় জানে ফোনপে'ৰ কথা বৰ্তমান যথেষ্ট জনাজাত সকলোৰে এই ফোনপে'ৰ লগত জড়িত প্ৰশ্ন হ'ব পাৰে ফোনপে' যিটো এপ ইয়াৰ স্থাপন হৈছিলে 2015 চনত আৰু ইয়াৰ বৰ্তমান CEO হৈছে CEO চিফ এক্সিকিউটিভ অফিচাৰ সমীৰ নিগম আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে বেংগালুৰুত 10 নম্বৰ প্ৰশ্নটো হৈছে কিছুদিন আগতে ইব্ৰাহিম বুবাকৰ কেটা কোনখন দেশৰ ৰাষ্ট্ৰপতি হিচাপে পুনৰ নিৰ্বাচিত হৈছে ইব্ৰাহিম বুবাকৰ কেটা এইটো নাম হয় কেটা এইটো ফুল হোৱা বুলি নাভাবিব আকৌ এওঁ মালি নামৰ দেশখনৰ পুনৰবাৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছে এইজনে হৈছে ইব্ৰাহিম বুবাকৰ কেটা আৰু মালি নামৰ যিখন দেশ সেইখনৰ কেপিটেল আৰু কাৰেঞ্চিৰ বিষয়ে মই আপোনালোকক কৈ দিওঁ এইখন দেশ আছে ইয়াতে মানচিত্ৰত চাবলৈ গ'লে এইখিনিত ইয়াৰ ওচৰতে যিবোৰ দেশ আছে আপোনালোকে চাই ল'ব পাৰে আলজেৰিয়া আছে মৰক্কো আছে মৌৰিচিয়াছ আছে এইটো মৌৰিচিয়াছ এনেকুৱা ধৰণৰ গুইনিয়া এইখিনি দেশ ইয়াতে আছে আৰু ইয়াৰ কেপিটেল হৈছে বোমাকো বোমাকো নামৰ ঠাইখন আৰু ইয়াৰ যিটো কাৰেঞ্চি সেইটো হৈছে ৱেষ্ট আফ্ৰিকান ফ্ৰেংক ৰিপাব্লিক অফ মালি বুলিও কয় এইখন দেশক আৰু ইয়াৰে অফিচিয়েল লেংগুৱেজটো মই ৱিকিপিডিয়াত যিটো পাইছিলোঁ সেইটো হৈছে ফ্ৰান্স 11 নম্বৰ প্ৰশ্নটো হৈছে কিছুদিন আগতে ফিফা ৰেটিংছত ভাৰতবৰ্ষ কোনটো স্থানত আছে 96 নম্বৰ স্থানত আছে ভাৰতবৰ্ষ আমাৰ ফিফা ৰেটিংছত ইয়াৰ আগৰ বছৰ আমাৰ ভাৰতবৰ্ষৰ স্থান আছিলে 97 আৰু এইবছৰ অকণমান ইম্প্ৰুভ হৈছে আৰু এইবাৰ ফিফা ৱৰ্ল্ড কাপ ক'ত হৈ গ'ল নিশ্চয় জানে আপোনালোকে ৰাছিয়াত হৈ গ'ল 2018 আৰু ইয়াতে জিকিছে ফ্ৰান্সে এই কাক হৰুৱাইছে বুলি ক'লে ক্ৰোৱেছিয়াক হৰুৱাই ফ্ৰান্সে জয়লাভ কৰিছে আমাৰ এইবাৰ ফিফা ৱৰ্ল্ড কাপৰ মাস্কট যিটো শুভংকৰ সেইটোৰ কথা প্ৰায়ে এক্সামত দেখা যায় সেইটো হৈছে এইটো জাবিভাকা জাবিভাকা ৰাছিয়া হোৱা ফিফা ৱৰ্ল্ড কাপৰ মাস্কট 12 নম্বৰ প্ৰশ্নটো হৈছে কিছুদিন আগতে ভাৰতবৰ্ষৰ সকলোতকৈ মূল্যৱান কোম্পানী কোনটো হৈছে TCS ভাৰতবৰ্ষৰ সকলোতকৈ মূল্যৱান কোম্পানী হিচাপে ঘোষিত হৈছে ইয়াৰ আগতে ইয়াৰ কিছুদিন আগতে ৰিলায়েন্স হৈছিলে ফাৰ্ষ্ট পজিশ্যনত কিন্তু আকৌ TCS অৰ্থাৎ টাটা কনচালটেণ্টি ছাৰ্ভিচ পুনৰ আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ মূল্যৱান কোম্পানী হিচাপে ছিলেক্ট হৈছে TCS অৰ্থাৎ টাটা
কনসালটেন্সি সার্ভিস ইয়াৰ স্থাপন হৈছিলে 1968 চনত, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে মুম্বাই, মহাৰাষ্ট্ৰত। ইয়াৰ ফাউণ্ডাৰ কোন বুলি ক'লে, জে আৰ ডি টাটা আৰু এফ চি কোহলি। চাব, টাটা কনচালটেন্সি চাৰ্ভিছৰ বৰ্তমান চেয়াৰমেন হৈছে নটৰাজন চন্দ্ৰ শেখৰন, আৰু ইয়াৰ এম ডি তথা চি ই অ' হৈছে ৰাজেশ গোপীনাথন। আমাৰ 13 নম্বৰ প্ৰশ্নটো হৈছে, কোন বছৰ অটল বিহাৰী বাজপেয়ীদেৱে প্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হৈছিলে? 1996 চনত প্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হৈছিলে। তেওঁ ইয়াৰ আগতে 2 বছৰ মিনিষ্ট্ৰী অফ এক্সটাৰ্ণেল এফেয়াৰ্ছৰ মিনিষ্টাৰ আছিলে, আৰু তেওঁ প্ৰাইম মিনিষ্টাৰ হিচাপে প্ৰায় 6 বছৰ কাল কটাইছে ভাৰতবৰ্ষৰ, আৰু 3 বাৰ হৈছে এই 6 বছৰৰ ভিতৰত। প্ৰথমবাৰ যেতিয়া এওঁ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিলে, মাথো 13 দিনৰ কাৰণে আছিলে। তাৰ পিছৰবাৰ যেতিয়া নিৰ্বাচিত হ'ল, সেইবাৰ 13 মাহৰ কাৰণে আছিলে, আৰু লাষ্ট টাইম যিবাৰ নিৰ্বাচিত হৈছে, 5 বছৰৰ কাৰণে তেওঁ প্ৰধানমন্ত্ৰী হৈছে। আৰু এওঁ ভাৰত ৰত্ন বঁটাও লাভ কৰিছে, মই যোৱাকালিৰ খণ্ডত আপোনালোকক কৈছোঁৱে। আৰু এই প্ৰথমজন ব্যক্তি যিয়ে ইউনাইটেড নেশ্যনত হিন্দী ভাষাত ভাষণ দিয়ে। আৰু 25 ডিচেম্বৰ তাৰিখটো কি হিচাপে পালন কৰা হয়, অটল বিহাৰী বাজপেয়ীদেৱৰ জন্মদিনৰ দিনটো গুড গভাৰ্ণেন্স ডে হিচাপে পালন কৰা হয়। 14 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষই কোনখন দেশত ভাৰতীয় মূলৰ মানুহৰ বাবে ঘৰ বনাই দিয়াৰ আঁচনি কৰিছে? শ্ৰীলংকাত কৰিছে। আৰু চাব, কি কাৰণত কৰিছে বুলি ক'লে, শ্ৰীলংকাত আমাৰ ভাৰতবৰ্ষৰ মূলৰ মানুহ অৰ্থাৎ ইণ্ডিয়ান অৰিজিন মানুহ বহু আছে, বিশেষকৈ তামিল মানুহ আছে, আৰু তেওঁলোক যথেষ্ট দুখীয়া বাবে তেওঁলোকৰ আৰ্থিক অৱস্থা ভাল নহয়, সেইকাৰণে ভাৰতবৰ্ষই নিজা খৰচত তেওঁলোকৰ বাবে ঘৰ দিয়াৰ পৰিকল্পনা কৰিছে, আৰু ইতিমধ্যে যথেষ্টখিনি কৰিছেও, আৰু এইটো প্ৰথমবাৰ এনেকুৱা ধৰণৰ এটা ইনভেষ্টমেণ্ট আমাৰ ভাৰতবৰ্ষৰ কাৰণে। ভাৰতবৰ্ষৰ মেপখন চাবলৈ গ'লে শ্ৰীলংকা আছে এইখিনিত, আৰু ইয়াতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট আহি পৰে। ভাৰতবৰ্ষ আৰু শ্ৰীলংকাৰ মাজত এইখিনিত যে জলৰেখাটো আছে, এই জলৰেখাটোক কি কোৱা হয়, যিটোৱে আমাৰ ভাৰতবৰ্ষ আৰু শ্ৰীলংকাক ছেপাৰেট কৰিছে, এইটোক কোৱা হয় পাল্ক ষ্ট্ৰেইট, PALK পাল্ক ষ্ট্ৰেইট। আৰু শ্ৰীলংকাৰ কেপিটেল কি, শ্ৰী জয়া ৱাৰ্ডেন পুৰাকোটে, অকণমান দীঘলীয়া নামটো। আৰু ইয়াৰ প্ৰেচিডেণ্ট হৈছে বৰ্তমান মৈত্ৰীপালা শ্ৰীসেনা। ইয়াৰ উপৰি শ্ৰীলংকাৰ অন্য কেইটামান ইম্পৰ্টেণ্ট পইণ্ট হৈছে, তাতে এটা এয়াৰপৰ্ট আছে যিটোৰ নাম হৈছে মাট্টালা এয়াৰপৰ্ট, MATTALA মাট্টালা এয়াৰপৰ্ট। এই এয়াৰপৰ্টটো আমাৰ ভাৰতবৰ্ষই শ্ৰীলংকাৰ পৰা 40 বছৰৰ বাবে লীজত লৈছে, সেইকাৰণতে এই এয়াৰপৰ্টটোৰ কথা মই আপোনালোকক কৈছোঁ। তাৰোপৰি শ্ৰীলংকাত অন্য এটা বন্দৰ আছে, এটা নহয় ভালেকেইটা আছে, তাৰে এটা আমাৰ ভাৰতবৰ্ষ লৈছে আৰু অন্য এটা চীনে লৈছে, সেইটো 99 বছৰৰ কাৰণে চীনে লৈছে, সেইটো এক্সামত আহিব পাৰে। তো সেইটো মই আপোনালোকক আগলৈ ক'ম, আৰু যদি জানে তেনেহ'লে কমেণ্ট ছেকশ্যনত সেইটো ক'ব। আমাৰ আজিৰ শেষৰ প্ৰশ্নটো হৈছে, সূৰ্য অধ্যয়ন কৰাৰ ক্ষেত্ৰত ইছৰোৰ প্ৰথম অভিযানটোৰ নাম কি, আদিত্য 1 বা আদিত্য L1 বুলিও কয়, আৰু আমাৰ এই যিটো আদিত্য L1 এইটো কিয় আদিত্য নাম ৰখা হৈছে, সূৰ্যৰ আন এটা নাম হিন্দী ভাষাত আদিত্য, আৰু এই যিটো আদিত্য যান এইখনে কি কৰিব, সূৰ্যৰ যিটো বাহিৰৰ লেয়াৰ আছে আউটাৰ মোষ্ট লেয়াৰ, যাক কোৱা হয় কৰোণা, আৰু এই আউটাৰ মোষ্ট লেয়াৰটোৰ নাম এক্সামত বহুবাৰ আহিছে, আপোনালোকে এইটো নোট কৰি ল'ব, সূৰ্যৰ যিটো বাহিৰৰ লেয়াৰ সেইটোক কোৱা হয় কৰোণা বুলি, এই অংশৰ ষ্টাডি কৰিব। ইয়াৰ আগতে নাচায়ো এনেকুৱা ধৰণৰ মিছন চলাইছে, যিটোৰ নাম দিয়া হৈছিলে পাৰ্কাৰ মিছন। ইছৰোৰ যি আদিত্য L1 এইটো লঞ্চ কৰা হ'ব শ্ৰীহৰিকোটাৰ পৰা, শ্ৰীহৰিকোটা ক'ত আছে, অন্ধ্ৰপ্ৰদেশত আছে। তো এনেকুৱা ধৰণৰ মই আপোনালোকক আৰু দুটামান ইম্পৰ্টেণ্ট পইণ্ট কওঁ। আমাৰ ভাৰতবৰ্ষৰ যিটো মহাকাশ গৱেষণা সংস্থা বা মহাকাশৰ ক্ষেত্ৰত বা আমাৰ যিবোৰ ছেটেলাইট লঞ্চ কৰে তাৰে যিটো সংস্থা সেইটো হৈছে ইছৰো অৰ্থাৎ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন। চাইনাৰ ক্ষেত্ৰত এটা আছে, চাইনাৰটোক কোৱা হয় CNSA, শ্বৰ্ট ফৰ্মবোৰ কম মই মাথোঁ আপোনালোকক। আমেৰিকাৰটো কি কয়, ইউনাইটেড ষ্টেটৰটো নাছা, আৰু ৰাছিয়াৰটোক কোৱা হয় ৰছকছমছ, ROSCOSMOS, ৰছকছমছ। তো বন্ধু বান্ধৱীসকল, আজিৰ ছেশ্যনটোত এইখিনিয়ে আছিলে, মই যিমানখিনি পাৰোঁ আপোনালোকক সঠিক তথ্যই আগবঢ়াইছোঁ, আৰু ইয়াতে মোৰ কোৱাত অকণমান খেলি মেলি হ'ব পাৰে, যেনে মোৰ স্পেলিঙৰ মিষ্টেক হ'ব পাৰে বা বিভিন্ন ধৰণৰ খোকোজা লাগি যায় মই কৈ থাকোঁতে, তো তাৰ কাৰণে মোক ক্ষমা কৰি দিব, আৰু মই আগন্তুক এইবোৰ ইম্প্ৰুভ কৰি গৈ থাকিম লাহে লাহে।
আর ইমান বেছি এক্সপিৰিয়েন্স নাই এই ক্ষেত্ৰত এইবোৰ লেকচাৰ হিচাপে দিয়াৰ ক্ষেত্ৰত সেইকাৰণে অকণমান খোকোজা লাগি যায় তাৰ কাৰণে মোক ক্ষমা কৰি দিব আৰু আপোনালোকৰ সহযোগিতা মই একান্তই কামনা কৰিলোঁ আপোনালোকৰ সহযোগিতা অবিহনে মই এনেদৰে ছেশ্যনবোৰ আগবঢ়াব নোৱাৰিম তো আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'বোৰ লাইক কৰিব আৰু আপোনালোকৰ যিমানবোৰ বন্ধু বান্ধৱী আছে হোৱাটছআপ হওক ফেচবুক হওক সকলোতে শ্বেয়াৰ কৰি দিব তো আজিৰ ছেশ্যনটোৰ যি PDF সেয়া মই ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ আপোনালোকে তাৰপৰা লৈ ল'ব আৰু মই যিখিনি কৈছোঁ সেইখিনি এবাৰ শুনি ল'লে যথেষ্ট ভাল আজিলৈ ইমানেই ধন্যবাদ।